নমস্কাৰ, স্বাগতম জনাইছোঁ দবকা লাইভৰ সমূহ দৰ্শকক আৰু ষ্টুডিঅ'ত মই জাবেদ আহমেদ। ব্যাপক সজাগতাৰ পাছতো বন্ধ হোৱা নাই বাল্য বিবাহ। দবকাত পুনৰ বাল্য বিবাহৰ ঘটনা। নৱমমান শ্ৰেণীৰ ছাত্ৰীক বিয়া দিব ওলাইছিল পৰিয়ালৰ লোকে। অৱশ্যে চাইল্ডলাইন, আৰক্ষী আৰু আইন সেৱা প্ৰাধিকৰণে বিবাহখন বন্ধ কৰি উদ্ধাৰ কৰে নাবালিকা ছাত্ৰীগৰাকীক। ৰাজ্যত পুনৰ বাল্য বিবাহৰ ঘটনা। দবকাত বিয়াৰ দিনাই ভংগ হ'ল বাল্য বিবাহ। চাইল্ডলাইন, আৰক্ষী আৰু আইন সেৱা প্ৰাধিকৰণে উদ্ধাৰ কৰে নৱম শ্ৰেণীৰ ছাত্ৰীক। হয়, ব্যাপক সজাগতা সৃষ্টিৰ পাছতো ৰাজ্যত বন্ধ হোৱা নাই বাল্য বিবাহ। হোজাই জিলাত বন্ধ হৈছে ইখনৰ পিছত সিখনকৈ বাল্য বিবাহ। তথাপিও সলনি নহয় একাংশ লোকৰ মানসিকতা। আজি দবকাৰ বুঢ়ীগাঁৱতো পৰিয়ালৰ লোকে বিয়া দিব ওলাইছিল এগৰাকী নৱমমান শ্ৰেণীৰ ছাত্ৰীক। ছাত্ৰীগৰাকীৰ বিয়াৰ খবৰ পাই উপস্থিত হয় চাইল্ডলাইন, আৰক্ষী আৰু জিলা আইন সেৱা প্ৰাধিকৰণ। বিয়াখন বন্ধ কৰাৰ লগতে ছাত্ৰীগৰাকীক উদ্ধাৰ কৰে চাইল্ডলাইন, আৰক্ষী আৰু জিলা আইন সেৱা প্ৰাধিকৰণে। আজি আমি হোজাই জিলা আইন সেৱা প্ৰাধিকাৰীৰ ফালৰ পৰা আমি এটা খবৰ জানিব পাৰিছোঁ যে বুঢ়ীগাঁৱত এগৰাকী নাবালিকা কন্যাক আজি বিয়া দিয়া হৈ আছে, আৰু সেই মৰ্মে আমি চাইল্ডলাইনৰ সহায়ত ইয়ালৈ আহিছোঁ। আহি আমাৰ হালদিয়াটিৰ ICU আমাৰ লগত আহিছে। আহি পেলাই আমি জানিব পাৰিছোঁ যে ছোৱালীজনীক কোনোবা এজন যুৱকে মোবাইলত ফটো দি পেলাই মানসিকভাৱে হাৰাশাস্তি কৰি আহি আছিল। এই হাৰাশাস্তি দেখি ছোৱালীজনীৰ মাকে, যিহেতু দেউতাক বিদেশত ক'ৰবাত কাম কৰে বুলি কৈছে, ছোৱালীজনীৰ মাকে চাংমাজিৰ কোনোবা এজন যুৱকৰ লগত বিয়া দিবলৈ ওলাইছে আজি। আৰু তেওঁলোক সেই মৰ্মে তেওঁলোকৰ পৰিয়ালৰ ফালৰ পৰা ইতিমধ্যেই লোক গৈ দৰাৰ ঘৰত উপস্থিত হৈছে। আৰু ছোৱালীজনী দবকা হাইস্কুল এখনত ক্লাছ 9 পঢ়া শুনা কৰি আছে। আৰু আমি বাৰ্থ চাৰ্টিফিকেট মনেও মাত্ৰ দেখিছোঁ যে তাইৰ বয়স 2004 তেওঁৰ জন্ম। গতিকে আজি আমি ছোৱালীজনীক এতিয়া উদ্ধাৰ কৰিছোঁ, আৰু ছোৱালীজনীক আমি কাইলৈ CWC প্ৰডিউচ কৰা হ'ব। তাৰপিছত মাক দেউতাকক কাউন্সিলিং কৰি পিছত ছোৱালীজনীক, আৰু যাতে ভৱিষ্যতে তেওঁলোকে এনেকৈ বিয়া দিব নোৱাৰে আৰু পঢ়া শুনা যাতে ছোৱালীজনীয়ে কৰায়, এই মৰ্মে তেওঁলোকৰ পৰা লিখা মেলা লৈ পেলাই পিছত মাক বাপেকক চমজাই দিয়া হ'ব। উল্লেখযোগ্য যে হোজাই জিলাত ব্যাপক সজাগতা সৃষ্টি কৰাৰ পাছতো বাল্য বিবাহ প্ৰথা বন্ধ নোহোৱাত উদ্বেগ প্ৰকাশ কৰিছে জ্যেষ্ঠ অধিবক্তা ৰোহিণা ৱাৰিছে। সকলো ৰাইজক বাল্য বিবাহ বন্ধ কৰাৰ বাবে প্ৰচেষ্টা হাতত লৈ সজাগতা সৃষ্টি কৰিবলৈ আহ্বান জনাইছে অধিবক্তাগৰাকীয়ে। বিয়া দি আছে, এই আজিকালি ছোৱালীজনী বিয়া দিয়াৰ পিছত দুদিন পিছত ছোৱালীজনী গৰ্ভৱতী হ'ব, তাৰপিছত ছোৱালীজনী মৰিবও পাৰে। মই সেই আজিয়ে ইয়াতো মই এটা সজাগতা ইতিমধ্যে কৰিছোঁৱেই, আৰু মই সকলোকে এইটোৱে ক'ব বিচাৰিছোঁ, আহ্বান জনাব বিচাৰিছোঁ যে আমি হোজাই জিলা আইন সেৱা প্ৰাধিকাৰী আৰু লগতে চাইল্ডলাইন, এই দুয়োটাই আমাৰ ইতিমধ্যে বহুত কাম কৰিছোঁ। আমি বহুকেইজন ছোৱালীক এনেকৈ বিবাহ মণ্ডপৰ পৰা উঠাই আনিব লগা হৈছে। ইমানখিনি বস্তু দেখাৰ পিছতো মানুহে এতিয়াও এনেধৰণৰ ভুলবিলাক কৰি আছে। এতিয়া বাল্য বিবাহ যিটো, এই বাল্য বিবাহটো যে এটা ডাঙৰ অপৰাধ, আৰু এই ব্যাধিটোৱে যে আমাৰ সমাজখনক একেবাৰে নষ্ট কৰি পেলাইছে। গতিকে সকলোকে মই আহ্বান জনাইছোঁ যে আমি সকলো সজাগ হ'বৰ হৈছে, আমি আমাৰ ছোৱালীসকলৰ জীৱন যাতে কম বয়সত বিয়া দি ছোৱালীসকলক যাতে আমি জীৱন ধ্বংস নকৰোঁ, সকলো মাক বাপেকক আমি সজাগ হ'বলৈ আহ্বান জনাইছোঁ, সকলো ওচৰ চুবুৰীয়া ৰাইজক আমি সজাগ হ'বলৈ আহ্বান জনাইছোঁ যে আপোনালোকৰ অঞ্চলতো যদি এনেধৰণৰ কিবা অপৰাধ সংঘটিত হৈ আছে তেতিয়াহ'লে আপোনালোকে হোজাই জিলা আইন সেৱা প্ৰাধিকাৰীৰ সচিব প্ৰণীতা মাৰাং বাইদেউ আৰু চাইল্ডলাইন আৰু আমি পেনেল অধিবক্তা যিসকল আছোঁ আমাৰ লগত যোগাযোগ কৰক, আৰু নিজৰ ওচৰে পাজৰে যিখন থানা আছে সেই থানাত আপোনালোকে ইনফৰ্ম কৰক যাতে আমি সেই ছোৱালীজনীৰ জীৱনটো ৰক্ষা কৰিব পাৰোঁ। আৰু এই বাল্য বিবাহ আমি সকলোৱে মিলি সকলোৰে প্ৰচেষ্টাত কিন্তু এই বাল্য বিবাহটো আমি বন্ধ কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, দবকা লাইভ।